বন্ধুসকল, নেৰিচৰ ফালৰ পৰা আপোনালোকৰ এডুকেশ্যনেল চেণ্টাৰ চুপাৰভাইজাৰ পোষ্ট ওলাই দিয়া হৈছে। 37,485টা পোষ্ট আছে আপোনালোকৰ, যোনে যোনে মেট্ৰিক পাছ কৰি থৈছে, যাৰ যাৰ মেট্ৰিক পাছ কোৱালিফিকেশ্যন আছে। চ' আপোনালোকে যদি জব বিচাৰি আছে তেনেহ'লে আপোনালোকৰ বাবে এইটো বিৰাটেই ভাল খবৰ যে আপোনালোকৰ 37,485টা পোষ্ট ওলাই দিয়া হৈছে এডুকেশ্যন চেণ্টাৰ চুপাৰভাইজাৰ পোষ্টৰ বাবে। চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, লাষ্টলৈকে চাব, আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব। চ' বন্ধুসকল, এতিয়া আপোনালোকক মই কৈ যাওঁ ইয়াৰ যোনটো অৰ্গেনাইজেশ্যন নেম, সেইটো হ'ল ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন। জব লোকেশ্যন কোৱা হৈছে আপোনালোকৰ অল অভাৰ আসাম। ভেকেঞ্চিজ আপোনালোকক মই অলৰেডি কৈছোঁৱে, এপ্লাই মোড আপোনালোকে অফলাইন কৰিব লাগিব। অফিচিয়েল ৱেবছাইট আপোনালোকৰ দিয়া হৈছে www.nerich.org। লাষ্ট ডেট আপোনালোকৰ ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখ 2019। নেৰিচ ৰিক্ৰুটমেণ্ট 2019 ভেকেঞ্চি ডিটেইলছ। চ' ভেকেঞ্চি আপোনালোকক কোৱা হৈছে, প্ৰথম হ'ল নেও দ্য পোষ্ট, সেইটো হ'ল এডুকেশ্যনেল চেণ্টাৰ চুপাৰভাইজাৰ। চ' এই যোনটো পোষ্ট ওলাইছে আপোনালোকৰ কিহৰ বাবে ওলাইছে? চ' এইটো আপোনালোকৰ এল পি অথবা এম ই অথবা হাই স্কুল লেভেল গভৰ্ণমেণ্ট আৰু প্ৰাইভেটত আপোনালোকক এই যোনটো পোষ্টত আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰা হ'ব, চিলেকশ্যন কৰা হ'ব, সেইবিলাক কেণ্ডিডেটক ইয়াতে আপোনালোকৰ চিলেকশ্যন কৰা হ'ব। আপোনালোকৰ পোষ্টটো আপোনালোকৰ ভগাই দিয়া হৈছে, যেনেকৈ 37,485টা পোষ্ট আপোনালোকৰ ভগাই দিয়া হৈছে। আপাৰ আসামৰ বাবে আছে 10,430টা পোষ্ট, লোৱাৰ আসামৰ বাবে আছে 12,500টা পোষ্ট, নৰ্থ আসামৰ বাবে আছে 5,650টা পোষ্ট, মিডিল আসাম আৰু হিলছ ডিষ্ট্ৰিক্টৰ বাবে আছে 3,605টা পোষ্ট, আৰু বৰাক ভেলীৰ বাবে আছে 4,300টা পোষ্ট। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ প্ৰাইমেৰী অথবা এম ই লেভেলৰ বাবে কোৱা হৈছে, মেট্ৰিক পাছ আৰু ক্লাছ 12 পাছ হ'ব লাগিব, আৰু হাই স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী লেভেলৰ বাবে কোৱা হৈছে বি এ অথবা বি কম অথবা বি এছ চি অথবা মাষ্টাৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব। এজ লিমিট আপোনালোকৰ 18 আৰু 50 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো পৰিব লাগিব। 1 জানুৱাৰী 2019 আপোনালোকৰ বয়সটো যিমান হয়, চ' 18 আৰু 50 বছৰৰ ভিতৰত পৰিব লাগিব, তো তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। চেলাৰী আপোনালোকে 5,000ৰ পৰা 18,000 টকা আপোনালোকে পাৰ মান্থ দিয়া হ'ব। প্লেচ অফ ৰুটিন এক্সামিনেশ্যন, আপোনালোকৰ ৰুটিন এক্সামিনেশ্যন ক'ত ক'ত পতা হ'ব, এই গোটেইখিনি জেগা আপোনালোকে দিয়া হৈছে। মই এতিয়া আপোনালোকক এইখিনি ক'ব গ'লে বহুত লম্বা হৈ যাব ভিডিঅ'টো, গতিকে আপোনালোকে আমনি পাব চাই। গতিকে মই এইটো মই এডভাৰটাইজমেণ্টৰ লিংকটো মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাতে যায় গোটেইখিনি জেগা চাই ল'ব পাৰিব। এতিয়া আহিল হাউ টু এপ্লাই, কেনেকৈ আপোনালোকে এপ্লাই কৰিব? চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, পষ্টেলৰ জৰিয়তে ষ্টেণ্ডাৰ্ড ফৰ্ম নতুবা বায়'ডাটা ব্যৱহাৰ কৰি আপোনালোকে এপ্লাই কৰিব লাগিব। ছেল্ফ এড্ৰেছ এনভেলপ এখন আপোনালোকে দিব লাগিব, পঠাব লাগিব 5 টকা পষ্টেল ষ্টেম্প লগাই পেলাই, আৰু যোনদিনা আপোনালোকে ৰুটিন এক্সাম হ'ব সেইদিনা আপোনালোকে 50 টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব। এতিয়া বন্ধুসকল, আপোনালোকে ক'ত এপ্লাই কৰিব, কোনটো এড্ৰেছত এপ্লাই কৰিব? চ' টু দ্য ছেক্ৰেটাৰী অথবা মেনেজিং ডাইৰেক্টৰ এমপ্লয়মেণ্ট ৰিক্ৰুটমেণ্ট ট্ৰান্সপৰ্ট, নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট ফৰ টেলেণ্ট চাৰ্চ, এডমিনিষ্ট্ৰেটিভ অফিচ বেক চাইড বৰ্ণামঘৰ, ৱাৰ্ড নম্বৰ 1, পোষ্ট অফিচ ঢেকিয়াজুলি, ডিষ্ট্ৰিক্ট শোণিতপুৰ, আসাম, পিন 784110। ফোন নম্বৰ আপোনালোকে এতিয়া দিয়া হৈছে 9435180377070728739 8402080482 8402961508। চ' বন্ধুসকল, এইটা হ'ল ইম্পৰ্টেণ্ট লিংক, মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাতে যাই গোটেইখিনি চাই ল'ব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব। চ' বন্ধুসকল, নেক্সট ভিডিঅ' লগ পোৱা হ'লে মই বৰ বগতে ৰৈ গ'লোঁ। জয় হিন্দ।